বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ এই চেনেলত। আজি মই এটা ক্ষুদ্ৰ এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। এই ভিডিঅ'টো হৈছে যিসকলে নতুনকৈ ইউটিউব চেনেল ক্ৰিয়েট কৰিব বুলি ভাবিছে আৰু হয়তো কোনোবাই নতুন চেনেল প্ৰায় আৰম্ভ কৰিছে কেইদিনমানৰ পৰা, সেইসকলৰ বাবে গুৰুত্বপূৰ্ণ ভিডিঅ'। যিসকলে চেনেল খোলোতে নিশ্চয় এটা বস্তু শ্ব' কৰে, যেটো মই দেখাই আছোঁ। আপুনি আপোনাৰ যিকোনো এটা ক্ৰম ব্ৰাউজাৰত বা গুগল ব্ৰাউজাৰত যাব পাৰে। মই ক্ৰম ব্ৰাউজাৰত গৈ দেখুৱাই দিম। আপুনি আপোনাৰ ব্ৰাউজাৰত যাব পাৰে। তাই কিনে যেতিয়া আপুনি এটা নতুন একাউণ্ট যেতিয়া ক্ৰিয়েট কৰিব, যেতিয়া আপুনি নতুন এটা জিমেইল এড কৰিব বিচাৰে, ক্ৰিয়েট একাউণ্ট মৰাৰ লগে লগে যেতিয়া ফৰ মাই সেল্ফ আৰু টু মেনেজ মাই বিজনেছ এই দুটা অপশ্যন আহি পৰে, তেতিয়া সকলোৰে মনত এটা প্ৰশ্ন উদয় হয় যে মোৰ ইউটিউব চেনেল চলাবৰ কাৰণে কোনটো ভাল হ'ব। ইউটিউব চেনেল চলাবৰ বাবে বা পাৰ্চনেলিভাৱে যিটো আপুনি চলাব, সেইটোৰ বাবে ফৰ মাই সেল্ফ ব্যৱহাৰ কৰিব লাগে। আৰু যিটো টু মেনেজ মাই বিজনেছ, সেইটো হ'ল তাৰমানে যিকোনো এটা বিত্তীয় অনুষ্ঠান বা অনুষ্ঠান প্ৰতিষ্ঠান আৰু এটা কোম্পানীৰ কাৰণে যিটো এটা বিশালভাৱে যিটো এটা জিমেইল লাগে, সেইসকলে টু মেনেজ মাই বিজনেছ লিখিব পাৰে। গতিকে এই ভিডিঅ'টো খুবেই সৰু, তাৰমানে প্ৰথম ভিডিঅ' এই চেনেলৰ। এনেকুৱা ধৰণৰ বহুত ভিডিঅ' আপোনালোকৰ ওচৰত আহি থাকিব আৰু আপোনালোকৰ সহায়ৰ বাবে এই চেনেলখন ক্ৰিয়েট কৰা হৈছে। যিকোনো সহায়ৰ বাবে কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে, চেনেলৰ হওক আৰু যিকোনো তথ্যৰ বাবে। গতিকে প্ৰথম ভিডিঅ' দেখাৰ বাবে ধন্যবাদ আৰু চেনেলখন ছাবস্ক্ৰাইব কৰে লগত থাকিলে বহুত ভাল পাম, কিয়নো ইয়াৰ পিছত আহি আছে আপোনালোকৰ মোবাইল হওক বা যিকোনো সুবিধাৰ বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আৰু সেই ভিডিঅ'বোৰ যাতে আপোনালোকৰ মিছ নহয়, সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিবলৈ মই চেনেলৰ তৰফৰ পৰা আপোনাক অনুৰোধ জনাইছোঁ। ধন্যবাদ।